মিথ মিলাঞ্জলৈ আপোনালোক আটাইকে সম্ভাষণ জনাইছোঁ। মানুহৰ জীৱনত কিছুমান প্ৰকাশভংগী বেলেগ বেলেগ হ'ব পাৰে। যিদৰে আপোনাৰ মোৰ সপোনবোৰ একে হ'ব পাৰে, কিন্তু সেই সপোনবোৰ আমি কিদৰে প্ৰকাশ কৰোঁ এয়া কিন্তু সম্পূৰ্ণ নিজৰ ওপৰত ভিত্তি কৰে। অসমৰ এজন অন্যতম চিত্ৰশিল্পী যি তেওঁৰ ছবিসমূহৰ জৰিয়তে জীৱনবোধ ধৰি ৰাখিব বিচাৰে। এই শিল্পীজন তেজপুৰৰ সৌমিত্ৰ দত্ত। আজি তেখেতৰ সৈতে কথা পাতিম, জানিম তেওঁৰ এই চিত্ৰ কৰ্মৰ বিষয়ে। আপোনালোকে চাই থাকক মোৰ সৈতে ভিডিঅ'টো। সৌমিত্ৰ দত্ত ডাঙৰীয়া, আপোনাক মোৰ অনুষ্ঠানলৈ প্ৰীতি সম্ভাষণ জনালো। নমস্কাৰ। হয়, নমস্কাৰ। ভাল লাগিছে, সদায় আপোনাক প্ৰায়ে মই দেখি থাকোঁ ফেচবুকত, আৰু আপুনি খুব ধুনীয়া পেইণ্টিংছ কৰে। ভাল লাগিলে, আৰু মই ভাবিলো আপোনাৰ সৈতে কথা পতাটো খুব ভাল হ'ব, মানে যিহেতু আপোনাৰ পেইণ্টিঙৰ যিটো এটা ফৰ্ম, সেই ফৰ্মটো অকণমান বেলেগ ধৰণৰ। চ' আমি আজি এই বিষয়ে সবিশেষ কথা পাতিম, আৰু আপুনি মোৰ অনুষ্ঠানত উপস্থিত থকাৰ বাবে আপোনালৈ অশেষ ধন্যবাদ থাকিল। আপোনালৈ ধন্যবাদ মোক এনেকৈ চান্স দিয়াৰ বাবে। মোৰ পেইণ্টিঙৰ বিষয়ে মই ক'ব বিচাৰোঁ, তাৰ বাবে সকলো সময়ত ইমান এনেধৰণে মানে একো প্লেটফৰ্ম পোৱা নাযায়। আপুনি যিদৰে মোক নিজেই মাতিছে, ভাল লাগিছে তাৰ কাৰণে, আৰু তাৰ কাৰণে আপোনাক প্ৰথমতে মই ধন্যবাদ জনাব বিচাৰিছোঁ। হয়, প্ৰথমে আপুনি জনাওকচোন, মানে আপোনাৰ ধৰক এই আৰ্ট পেইণ্টিং এইসমূহৰ সৈতে আপুনি কেতিয়াৰ পৰা জড়িত হ'ল বাৰু? এনেই মই স্কুল লাইফৰ পৰাই ছবি কিছু কিছু আঁকিছিলোঁ। তেতিয়া মই মোৰ ঘৰৰ ওচৰত একো স্কুল নাছিলে, ড্ৰয়িং স্কুল বা তেনেকুৱা চিত্ৰকলা কোনো বিদ্যালয় নাছিলে। তথাপি মই ঘৰতে অলপ নিজেই চেষ্টা কৰিছিলোঁ। মোৰ এজন মানে দাদা বুলি কয় গৃহ শিক্ষক আছিলে, শিক্ষক মোৰ ঘৰত পঢ়াইছিলে মাজে মাজে। তেওঁ হ'ল সমীৰ ভৌমিক। তেওঁ মোক ক্লাছ এইটত থাকোঁতে কৈছিলে তাজমহল এটা আঁকা বা কিবা আঁকা, এনেকৈ মোক আগ্ৰহী কৰিছিলে। তেতিয়া মই আঁকিছিলোঁ, নিজে নিজে আঁকিছিলোঁ। আৰু তাৰপিছত মই কলেজ লাইফত আহি পেলাই ৰঞ্জিত শইকীয়া নামৰ ছাৰ এজনৰ তাত শিকিলোঁ অলপ। তথাপিও মই মোৰ মানে মনৰ যিটো অভিচ্ছা আছিলে, মানে শিকিব লগা বস্তুখিনি আছিলে, তাত অলপ কিবা থাকি গ'ল লাগিছিলে। তাৰপিছতে মই 2012 চনত যেতিয়া ফেচবুক খোলোঁ, ফেচবুকত মই গোপাল নস্কৰ বুলি এজন আৰ্টিষ্ট কলিকতাত তেওঁক লগ পাওঁ, আৰু তেওঁৰ ফোন নম্বৰটো মই ফেচবুকৰ পৰা লৈ তেওঁক ফোন কৰোঁ। ফোন কৰাৰ পিছত তেওঁৰ লগত কথা পাতোঁ, মোৰ যি ডাউট আছে সোধো, এনেদৰে মোক তেওঁ গাইড কৰি গ'ল ফোনতে। তাৰপিছত মোক কেইবাবাৰো মোক মাতিলে, তেওঁৰ ঘৰত গ'লোঁ। যোৱাৰ পিছত মই তেওঁৰ পৰা তেওঁৰ তাত থাকিলোঁ। থাকি পেলাই তেওঁৰ লগত ছবিৰ বিষয়ে আলোচনা কৰিলোঁ, ছবি তেওঁৰ ছবি চালোঁ, আৰু মোৰ ছবি কেনেকৈ আৰু উন্নত কৰিব পাৰি, নতুন এটা ছবিৰ পৰা আৰু কেনেকৈ বেছি ছবি আঁকিব পাৰি, আমি এটা আইডিয়াৰে কেনেকৈ 10টা 12টা বা আৰু বেছি ছবি আঁকিব পাৰি, তেওঁক সেইবোৰ বস্তু মোক শিকালে। ছবিৰ যিবোৰ থিঅৰিটিকেল বস্তু, ছবিৰ ভুল ক'ত কেনেকৈ কি ভুল হৈ আছে, কেনেকৈ ফৰ্মবোৰ চেঞ্জ হ'ব লাগে, সেই গোটেইখিনি বস্তু বা ৰং কেনেকৈ চেঞ্জ হ'ব লাগে, তেওঁ মোক এতিয়াও গাইড কৰি থাকে। মই কিবা প্ৰব্লেম পালে এতিয়াও মই তেওঁক ফোন কৰোঁ। চবতকৈ মোৰ ছবিৰ ওপৰত অৱদান একচুৱেলি গোপাল নস্কৰক দিব লাগিব। কলিকতাৰ থাকে তেওঁ, গোপাল নস্কৰ, তেওঁ মানে মোৰ গাইড বা ফ্ৰেণ্ড বা দাদা বুলিও ক'ব পাৰি। মানে যিকোনো ধৰণৰ ছবিৰ বিষয়ত প্ৰব্লেমত তেওঁক মই তেওঁৰ কথাই মই তেওঁৰ কথা মতেই কাম কৰোঁ। মানে এতিয়াও মোৰ কিবা ছবি শেষ হ'লে মই তেওঁক ফাৰ্ষ্ট তেওঁক পঠাওঁ, মানে ছবিখনৰ ফটো উঠাই লগে লগে তেওঁক চেণ্ড কৰোঁ। আৰু তাৰপিছত মই 1 ঘণ্টামান পিছত ফোন কৰোঁ। ফোন কৰিলে তেওঁ মোক কয় যে আৰু এনেকৈ ডেভেলপ কৰিব পাৰি বা আৰু এনেকৈ ভাল কৰিব পাৰি, কি কি আছে, কেনেকৈ আগবাঢ়িব লাগিব। সেইকাৰণে তেনেকৈ মোৰ চলি আছে এতিয়া, আৰু তেনেকৈ গৈ আছে। হয়, খুব ভাল। আৰু এনে আপুনি যিটো আৰ্ট ফৰ্ম আঁকে, মানে যিটো কৰে আপুনি আৰ্ট, সেইটোৰ নামটো কি বাৰু? হয়, এনে ইয়াক কিউবিজম বুলি ক'ব পাৰি, জিওমেট্ৰিকেল মানে জেমেট্ৰিক ফৰ্ম, কিউবিজম। কিউবিজম বুলি ক'লে মানুহে গম পায়, কিন্তু মই কিউবিজমত জিওমেট্ৰিকেল ফৰ্ম বুলি ইউজ কৰে, জেমেট্ৰিক আকাৰ যিবোৰ যেনেকে ত্ৰিভুজ, চতুৰ্ভুজ এনেকুৱা ধৰণৰ। কিন্তু মোৰটো মানে ত্ৰিভুজত
মই যেটো এটা ফর্ম আছে এটা ফর্মত যেনেকে এই ছবিখনত হয় দেখুৱাই দিও ফেস ফেস মই এই ফেসৰ এটা ফর্ম আছে ফেস ফেস অকাৰ মই এটাই ফর্মত আকৌ মই অকাৰ পিছত এবো গুটে ফেসটোক মই তিনটা পার্টত তিনটা লাইনত লাইন তিনটা লাইনত ডিভাইড কৰিছে এনেকে নাকটো এটা লাইন দুটা লাইন এই তিনটা লাইন হ্যাঁ এই ওঠত এটা দুটা তিনটা লাইন এনেকে ইয়াত এই হাতত এটা উপর দুটা এ দুটা এ তিনটা এনেকে মই তিনটা লাইনত গুটেখিনি ডিভাইড কৰি কৰি গৈ থাকো মানে আৰু তেনেকৈ মোৰ একচুয়েল ফর্মটো ওলাই আহিছে সেইটো মানে বাকী বেলেগত কৈ সেইটো অলপ ডিফাৰেন্স মই যে মই কিউবিজম ফলো কৰিছো লগতে মোৰ ফর্মটো তিনটা তিনটা লাইনত গুটেখিনি ফর্মক ডিভাইড কৰিছো যিকোনো বডিৰ পাৰ্টক বা যিকোনো ফর্মটো এই গুটে ফর্মটোক মই আকৌ তিনটা লাইনত ডিভাইড কৰি আছো মানুহে ৰাইজে বা ছবি দৰ্শকেহে গম পাব যে মোৰ ছবিটো কেনেকুৱা হৈছে বা কেনে নাই হয় হয় নাই নাই খুব সুন্দৰ আপুনি যিখন ছবি দেখুৱালে খুব সুন্দৰ আৰু এনে আপুনি মানে ছবিৰ কাৰণে ধৰক কেনেকুৱা বিষয়বস্তু বিলাক আপুনি বেছিকে বাছি লয় মানে এতিয়া ধৰক আপুনি মোক যিখন ছবি দেখুৱালে পটককে সাধাৰণতে মই চাই পেলাই মানে মোৰ অকণমান সময় লাগিব বুজিবলে যিহেতু মই সাধাৰণ মানুহ হিচাপে হয় এখন ইমান হেৰি নাই হয় আপোনাৰ ইমান খুব ক্ৰিটিকেল নহয় যেনেকে এইটো মই এই ছবিটো মই এস্পেক্ট বুলি দিছো এস্পেক্ট মানুহৰ মুখভংগী মুখৰ যিবোৰ ভংগী আছে ভংগী তিনজন মানুহৰ মুখৰ ভংগীৰ ওপৰত আঁকিছো এস্পেক্ট আচ্ছা হা তেনেকৈ ধৰক এই ছবিটো যোৱাকালি আঁকিছো এইটো হল মানুহৰ সপোনৰ ওপৰত দুজন মানুহৰ মই ইয়াৰ ওপৰত এটা মই লিখিম মানে দুজন মানুহৰ যেনেকে আমি সপোন দেখো দুজন মানুহৰ সপোন বা দুজন বা তাতকৈ মানুহ বেছি মানুহৰ সপোন একে হব পাৰে সপোনৰ বিষয়বস্তুটো একে হব পাৰে কিন্তু সপোনৰ যিবোৰ আপোনাৰ প্ৰেজেণ্টেশ্যন বা সপোনৰ যিবোৰ হেৰি আছে প্ৰেজেণ্টেশ্যনটো বেলেগ বেলেগ হব সদায় বা ইয়াৰ যিখিনি ভিতৰত আপোনাৰ বিষয়বস্তু থাকে এনেকে এই দুজন মানুহে সপোন চাই আছে সপোনৰ বিষয়বস্তু সদায় বেলেগ হব পাৰে বেলেগ হব সপোন একে বস্তুতে চাব পাৰে কিন্তু সপোনৰ প্ৰেজেণ্টেশ্যনটো সদায় বেলেগ তেনেকৈ ছবি দুজন মানুহৰ বা দুজন আৰ্টিষ্টৰ ছবিৰ চিন্তাধাৰা একেই হব পাৰে কিন্তু ছবি অংকনৰ যিটো প্ৰেজেণ্টেশ্যন সেইটো সদায় ছেপাৰেট হব বেলেগ হব তাতে এই দুজন মানুহ মই সেই সপোন লৈ আঁকিছো এইটো এনে বেলেগ একো নাই দুজন মানুহৰ সপোন এই মানুহজনৰ সপোন বেলেগ এই মানুহজনৰ সপোন বেলেগ দৈনিক জীৱনৰ পৰাই লৈ আহো লওঁ মানে ধৰক ৰাতি মোৰ সৰু বা সৰু বাল্যকালৰ পৰা মোৰ এতিয়ালৈকে যিখিনি অভিজ্ঞতা হৈছে মই নানা ধৰণৰ অভিজ্ঞতাৰ মাজেৰে ডাঙৰ হৈছো গাঁৱলীয়া পৰিৱেশৰ পৰা আহি বা এটা বেকগ্ৰাউণ্ড আমাৰ খুব ইমান ধনী মানুহৰ নাছিলে বা দুখীয়া পৰিয়ালৰ পৰা আহি পেলাই এতিয়া যিখিনি পাইছো তাতে নানা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিলো বা নানা ধৰণৰ কথাবোৰ আমাৰ মনত আহি থাকে সেইবোৰৰ পৰা মই ছবিৰ বিষয়বস্তুবোৰ চইচ কৰোঁ যেনেকে আমাৰ জীৱিকাৰ ওপৰত মই কেইবাটাও ছবি আঁকিছো বা ইণ্টিমেচি এজনৰ লগত আনজন ইণ্টিমেচি বহু ধৰণৰ হ'ব পাৰে অকল প্ৰেম বুলি নহয় বন্ধুত্ব হ'ব পাৰে ভাই ভনীৰ মাজত যিটো ভাল পোৱা সেয়াও হব পাৰে এইবোৰ লওঁ বা আপোনাৰ ৰিজলিউশ্যন বুলি এটা মই চিৰিজ আছে ৰিজলিউশ্যন মানে হ'ল আপোনাৰ একাত্ম একাত্ম হ'ল আপোনাৰ হেৰিৰ লগত যেনে গছৰ লগত আমাৰ এটা ভাল পোৱা থাকিব পাৰে গছৰ লগত এটা আমাৰ বন্দিং গছ ফুল চৰাই চিৰিকটি বা যিকোনো ধৰণৰ জীৱ জন্তু সেইবোৰৰ লগত আমাৰ এটা একাত্মবোধ হ'ব পাৰে হয় যিখিনি আমি কেতিয়াবা এনেকুৱা হয় আমি ছাগলী বা এটা গৰু খুব ভাল পাওঁ বা কুকুৰ এটা খুব মৰম কৰোঁ হ্যাঁ এনেকুৱা হয় যে কুকুৰৰ যিবোৰ বা ছাগলী বা গৰুৰ বা ফুল এটাৰ যিবোৰ অনুভৱ তেওঁলোকক তেনেকুৱা লাগে যে আমি তেওঁলোকক কিবা এটা অনুভৱ কৰে সেই অনুভৱটো আমাৰ আমি তেওঁলোকৰ মাজেৰে চাব বিচাৰো বা আমি সপোন আমাৰ এটা লক্ষ্য থাকে সদায় আমি কিবা এটা কৰিব বিচাৰো ডাঙৰ মানুহ হ'ব পাৰো হয়তো বেলেগৰ কাৰণে এনেকুৱা সপোন থাকে আমি আকাশত উৰিব বিচাৰো এনেকুৱা ধৰণৰ মানে আমাৰ দৈনন্দিন জীৱন বা আমাৰ জীৱনত যিবোৰ অভিজ্ঞতা সঞ্চয় কৰো বা আমি যিবোৰ অভিজ্ঞতা সঞ্চয় কৰিব বিচাৰো আমাৰ সপোন সেইবোৰ সাধাৰণতে মই ছবিত দেখুৱাবলৈ চেষ্টা কৰো
হয় হয় খুব সুন্দৰ, মানে আপুনি ইমান ধুনীয়া ছাবজেক্ট কিছুমান লয় যিবিলাক ধৰক আপুনি কলে যে দৈনন্দিন জীৱনত হয় হয় ঘটি থকা হয় আৰু আপোনাৰ অভিজ্ঞতাৰ, সেই খুব সুন্দৰ, মানে ভাল লাগিলে এইখিনি কথা জানি। আৰু আপুনি এনে নিজে মানে ছবি শিকায়ো নেকি বাৰু, মানে কাৰোবাক? মই আগতে এটা সময়ত মই শিকাইছিল বেছিকৈ, এতিয়া সময় কম হোৱাৰ বাবে কিছু কিছু ছাত্ৰ ছাত্ৰীক শিকাওঁ, খুব বেছিকৈ নহয়, কিছু মানে খুব কম সংখ্যক ল'ৰা ছোৱালীক শিকাই আছো এতিয়া বৰ্তমান। হয় হয়। আৰু আপুনি কিবা এক্সিবিশ্যন এনেকুৱা ধৰণত অংশগ্ৰহণ কৰে নেকি বা বৰ্তমান সময়ছোৱাটো কৰি আছে নেকি? হয় হয়, মই মাজে মাজে এক্সিবিশ্যন কৰি থাকোঁ। বৰ্তমানো মই এই কেইদিনমান আগত এতিয়া COVID-19 অসুবিধাৰ কাৰণে ক'তো এক্সিবিশ্যন কৰিব পৰা নাই, অনলাইন এক্সিবিশ্যন কৰিলোঁ, দুটামান কৰিছোঁ, এটা ৱাল পেইণ্টিঙৰ ওপৰত হৈছিলে ব্ৰাজিলত, আৰু এটা ইয়াতে অনলাইন কৰিছিলোঁ আমাৰ কণ্টেম্পৰাৰী আৰ্ট ছ'চাইটি অফ ইণ্ডিয়া বুলি এটা গ্ৰুপে কৰিছিলে, তেওঁলোকে মোক আমন্ত্ৰণ জনাইছিলে, অনলাইন যোগে এক্সিবিশ্যন কৰা হৈছে। তাৰোপৰি নানা ঠাইত এক্সিবিশ্যন কৰা হৈছে আৰু ৱৰ্কশ্বপ কৰোঁ মাজে মাজে। আমি বছৰত এটা ৱৰ্কশ্বপ, যেনেকে আমাৰ ৰূপবৰ্ণম আৰ্টিষ্ট ছ'চাইটি বুলি এটা ছ'চাইটি আছে গুৱাহাটীত, সেই ছ'চাইটিৰ কৰ্ণধাৰ হ'ল অনুপ কুমাৰ শইকীয়া, তেওঁ এটা ৱৰ্কশ্বপ প্ৰতি বছৰ আমি গোটেইখিনি মিলি পেলাই এটা ৱৰ্কশ্বপ কৰোঁ যিকোনো ঠাইত। দুবছৰ তিনি বছৰ কৰিছোঁ আমি শ্বিলঙত, এইবছৰ কৰাৰ কথা আছিলে, যোৱা ভূটানত কৰাৰ কথা আছিলে, কিন্তু লকডাউনৰ কাৰণে সম্ভৱ নহ'ল। আৰু এনেকৈ আগবাঢ়ি আছো, মাজে মাজে এক্সিবিশ্যন চেষ্টা কৰি আছো, মানে চলো এক্সিবিশ্যন কৰা নাই, চলো এক্সিবিশ্যন কৰিবলৈ অলপ প্ৰব্লেম হৈ আছে কাৰণে কৰা নাই, হয়তো ভৱিষ্যতে কৰিম বুলি আশা ৰাখিছো চলো এক্সিবিশ্যন। হয় হয়, নিশ্চয় কৰিব, খুব ভাল লাগিব। হয়। আৰু মানে আপোনাৰ হাতত কিবা ফিউচাৰ এনেকুৱা প্ৰজেক্ট আছে নেকি এই ছবি সম্পৰ্কীয়, মানে আপোনাৰ আৰ্ট সম্পৰ্কে কিবা ভাবিছে নেকি? আছে, ধৰক এতিয়া মোৰ মানে ভাবিছো যে মাজে মাজে ভাবি আছো যে তেজপুৰত, যিহেতু মই তেজপুৰত থাকো, তেজপুৰত কিছু ছাত্ৰ ছাত্ৰীক মই মানে ফ্ৰী, মানে একো ফিজ নোলোৱাকৈ শিকাব বিচাৰোঁ। তেওঁলোকৰ কাগজ কলম বা কাগজ পেঞ্চিল যিখিনি প্ৰয়োজনীয় সামগ্ৰী আছে লৈ আহিলে মই শিকাম বুলি ভাবি আছো, আৰু বছৰত এটা বা দুটা ৱৰ্কশ্বপ কৰিম বুলি ভাবি আছো ল'ৰা ছোৱালীখিনিক লৈ, তেওঁলোকক কিছু শিকাব বিচাৰোঁ মই। আৰু গাঁও অঞ্চলত শিকাব মন যায়, কিন্তু অলপ সময়ৰ অভাৱত কৰিব পৰা নাই, এতিয়াও চাওঁ পিছলৈ হয়তো চেষ্টা কৰিম লাহে লাহে। হয়, আপোনালোকে এনে ৱৰ্কশ্বপ বিলাকত মানে কেনেকুৱা ধৰণে শিকায় বাৰু ল'ৰা ছোৱালীবোৰক, মানে বা কি বস্তুবিলাক শিকায় বেচিকেলি, মানে ধৰক ৱৰ্কশ্বপটোতো কেইদিনমানৰ কাৰণে হয়? ধৰক মই হয় হয় ধৰক মই মই কৰিলে এটা বা দুটা ছাবজেক্টৰ ওপৰত কৰোঁ, মই কৰিলোঁ ধৰক ৱাটাৰ কালাৰৰ ওপৰত কৰিলোঁ, 5 দিনমান কৰিলোঁ ৱাটাৰ কালাৰৰ ওপৰতে, নানা ধৰণৰ ৱাটাৰ কালাৰৰ ওপৰতে দিয়া হয় ৱৰ্কশ্বপখিনি কৰা হয়, বা চাৰকোলৰ ওপৰত কৰিলে গোটেইখিনি চাৰকোলৰ ওপৰতে। মই খুব বেছি মই মিডিয়ামবোৰ নলওঁ, কাৰণ কি বেছি মিডিয়াম ল'লে অলপ প্ৰব্লেম হয়, আৰু 5 দিন বা 4 দিনত একেটা একো একোটা মিডিয়াম ইমান কম সময়ৰ ভিতৰত খুব ভালকৈ আয়ত্ব কৰাটো টান, সেইকাৰণে এটা মিডিয়াম লৈ বেছি 4-5 দিন কৰাটো মই বেছি ভাল পাওঁ, মানে খুব বেছি ছাবজেক্ট বা বেছি মিডিয়াম লৈ কাম কৰিব নিবিচাৰোঁ ল'ৰা ছোৱালীৰ লগত, তেওঁলোকৰ এটা খুব অসুবিধাত পৰিব বুলি মই ভাবো, মানে মোৰ নিজস্ব ধাৰণা এইটো। হয় হয় হয়। আৰু এনেই মই সুধিব বিচাৰিছো, মানে ধৰক অসমত এতিয়া মানে এই ক্ষেত্ৰখন আপোনাৰ, মানে আপোনাৰ অনুভৱৰ পৰা এই ক্ষেত্ৰখন কেনেকুৱা ধৰণে আগবাঢ়িছে বা আপোনাৰ অনুভৱত কেনেকুৱা ধৰণে মানে মানে আপুনি দেখিছে ধৰক ছবিখন এই ক্ষেত্ৰখন? অসমত এতিয়া বহুতো ল'ৰা ছোৱালীয়ে নতুনকৈ ছবি আঁকি আছে, সেইটো ভাল কথা, কিন্তু ছবিক লৈ যে এটা কেৰিয়াৰ আছে বা এটা জীৱিকা হ'ব পাৰে, এটা ভাল জীৱিকা হ'ব পাৰে, সেয়া এতিয়াও অসমত সম্ভৱ হোৱা নাই। আৰু এই ছবিক লৈ এটা জীৱিকা মানে চেষ্টা কৰিবৰ কাৰণে, জীৱিকা হিচাপে অৱলম্বন কৰিবৰ কাৰণে তেনেকুৱা একো চ'ৰ্চ নাই আমাৰ ইয়াত, কাৰণ কি ছবি জগতখন ইয়াতে বহুত সৰু হৈ আছে, এতিয়াও সাধাৰণ মানুহৰ ভিতৰত ছবি এতিয়া সোমোৱা নাই, ছবি মানুহখিনি বা ছবি বস্তুটো ইমান খুব ভালকৈ সোমাব পৰা নাই, যাৰ বাবে কি হৈছে এতিয়া ছবি জীৱিকা হিচাপে ল'ব পৰা নাই। নতুন নতুন ল'ৰা ছোৱালীয়ে ছবি আঁকিছে যদিও সেই বিষয়ত তেওঁলোকে
আগবাড়িব পৰা নাই। তেওঁলোকৰ একমাত্ৰ এটাই লক্ষ্য থাকে যে আমি কিছু টিউশন কৰিম, টিউশন কৰি পেলাই কিছু পইচা বা সাধাৰণভাৱে চলাৰ ব্যৱস্থা কৰিম সেইটো, কিন্তু তাৰ বাহিৰে একো হোৱা নাইগৈ। সেই দিশত আমি এতিয়াও বহুত পিছপৰি আছো। হয় হয়, আৰু আপুনি এটা খুব ভাল কথা কলে যে ধৰক মানে অসমৰ সেই গাঁৱে ভূঞে এতিয়াও সেই ছবিৰ পৰিৱেশটো গঢ়ি উঠা নাই। আৰু এই কথাটো মোক আৰু এজন আৰ্টিষ্টেও মানে কথা পাতোতে এই কথাটো মোক কৈছিলে। এনে মানে ধৰক আপোনাৰ অনুভৱত বা আপোনাৰ অনুভৱেৰে আপুনি কি মানে অনুভৱ কৰে বা কি ভাবে যে কেনেকুৱা ধৰণে সেই পৰিৱেশটো আনিব পৰা যায় বাৰু? ছবি সম্পৰ্কে যিটো প্ৰচাৰ সেইটো অকল আৰ্টিষ্টে কৰিব নোৱাৰিব, গোটেই সমাজখনে ল'ব লাগিব দায়িত্ব, চৰকাৰেও ল'ব লাগিব কিছু পৰিমাণে। যিখিনি স্কুল আছে, এল পি স্কুল বা হাই স্কুল আছে, সেই ছবি বাধ্যতামূলক কৰাৰ লগতে লগতে তাৰ ওপৰত এটা যেনেকে বাকী ছাবজেক্টৰ ওপৰত পঢ়োৱা হয় ছবিৰ ওপৰতো পঢ়াব লাগিব। তাৰ লগতে ইয়াৰ কাৰণে জীৱিকা যাতে ছবিৰ ওপৰত পঢ়ি পেলাই যাতে বেলেগে বা কিছু নতুন আৰ্টিষ্টে জীৱিকা হিচাপে ল'ব পাৰে, তাৰ কাৰণে নতুন নতুন কিছু পথ উলিয়াব লাগিব। যেনেকৈ আমাৰ ইয়াত অসমত বহুতো নিউজ পেপাৰ আছে বা মেগাজিন আছে, নিউজ পেপাৰ বা মেগাজিনত কি কৰা হয়, যিবোৰ কবিতা গল্প বা আৰ্টিকেল দিয়া হয় তাৰ যিবোৰ ছবি দিয়া হয় লগতে লগত হিচাপত মানে ছবি কবিতাৰ লগত বা আৰ্টিকেলৰ লগত সেই ছবিখিনি কি কৰা হয়, কিছু কিছু ছবি ইণ্টাৰনেটৰ পৰা কালেকশ্যন কৰি দি দিয়ে, ছপাই দিয়ে, বা বেটুপাতবোৰ ইণ্টাৰনেটৰ পৰা ছবি লৈ ছপাই দিয়ে। সেইটো নকৰি যদি এজন আৰ্টিষ্ট দি বেটুপাতখিনি অঁকোৱা হয়, কবিতাৰ কাৰণে বেলেগ এজন আৰ্টিষ্ট ৰখা হয় বা গল্পৰ কাৰণে এজন আৰ্টিষ্ট ৰখা হয় ইলাষ্ট্ৰেশ্যনৰ কাৰণে, তেনেকৈ বহুতো ল'ৰা ছোৱালী নতুনকৈ উপকৃত হ'ব, নতুনকৈ কি হ'ব, জীৱিকা এটা ওলাব, জীৱিকা হিচাপে ল'ব পাৰিব। তেনেকৈ আৰু ধৰক নতুন নতুন জীৱিকা বেলেগ ধৰণৰ যিবোৰ বহুত ক্ষেত্ৰত তেনেকুৱা কি কৰা হয়, পোষ্টাৰবোৰ কি কৰা হয় আপোনাৰ হেৰি ইণ্টাৰনেটৰ পৰা লৈ ছপাই দিয়া হয় সম্পূৰ্ণকৈ। সেইবোৰ নকৰি ইলাষ্ট্ৰেটৰ আৰ্টিষ্ট ৰাখক, আৰ্টিষ্ট ৰাখি পেলাই চলাওক, বা চৰকাৰেও সেই ক্ষেত্ৰত কিছু সুবিধা প্ৰদান কৰিব লাগিব। যদি এতিয়া সকলো স্কুলতে আৰ্ট ছাবজেক্ট বা ড্ৰয়িঙৰ ছাবজেক্টটো যদি কম্পালচৰি কৰি দিয়া হয়, লগতে পঢ়াৰ ড্ৰয়িং ছাবজেক্টৰ ওপৰত পঢ়াৰ ব্যৱস্থা কৰা হয়, চব গোটেই স্কুলবোৰত এজনকৈ হ'লেও শিক্ষক লাগিব, তেনেকৈ হ'লে কি হ'ব, বহুতো ল'ৰা ছোৱালী নতুনকৈ শিক্ষক হিচাপে যোগদান কৰিব পাৰিব। সেইখিনি ব্যৱস্থা চৰকাৰেও কৰিব লাগিব, আমাৰ ৰাইজেও সেইখিনি ব্যৱস্থা ল'ব লাগিব। তেতিয়াহে আমাৰ আৰ্ট ছবিৰ হয়, আপুনি এটা খুব সুন্দৰ কথা কৈছে আৰু আগবাঢ়ি যাব। যিটো আপুনি কলে যে মানে ধৰক তেনেকুৱা ধৰণে এগৰাকী শিক্ষক নিয়োজিত কৰিব লাগিব যিজনৰ মানে ধৰক আৰ্টৰ বিষয়টোৰ ওপৰত একেবাৰে খুব এটা ভাল নলেজ আছে বা তেওঁ সেইটো ডিগ্ৰীয়ে লৈছে, নহয় জানো? হয়, মই ইয়াতে দেখিছো তেনেকুৱা ধৰক কিছুমান যিবিলাক আমাৰ প্ৰাইভেট স্কুল আছে ইয়াতে কিন্তু একদম সেই ছাবজেক্টটোৰ ওপৰত বিশেষভাৱে পঢ়ি অহা মানুহজনকহে কিন্তু ড্ৰয়িঙৰ কাৰণে নিয়োজিত কৰে। তেওঁৰ কামটো হৈছে অকল ড্ৰয়িং শিকোৱা কৰা। সেইকাৰণে ধৰক মই দেখিছো যে ইয়াতে কিছুমান স্কুল, ইণ্টাৰনেশ্যনেল স্কুল কিছুমান আছে, তেওঁলোকৰ পৰা যিখিনি ল'ৰা ছোৱালী ওলাই যায় তেওঁলোকে কিন্তু এই জ্ঞানটো একেবাৰে স্কুলৰ পৰা লৈয়ে ওলাই যায়, মানে ছবি বিষয়ক যিটো জ্ঞান, কাৰণ তেওঁলোকৰ টিচাৰজন সেই ফাইন আৰ্টছ শিকা টিচাৰ এজনহে লয়। মানে মই এনেকুৱা টিচাৰো পাইছো যি ধৰক কলিকতাত, আপুনি কোৱাৰ নিচিনা কলিকতাত শিকি আহিছে, তেওঁ ফাইন আৰ্টছৰ ডিগ্ৰী লৈ আহিছে, তাৰপিছতহে তেওঁ চাকৰিটো ধৰক পায়। সেইখিনি আপুনি এইটো খুব ভাল কথা এটা কলে। হয়, আপোনাৰ শেষত আপোনাৰ কেইখনমান ছবি দেখাই দিব নেকি, দেখুৱাই দিব নেকি দুখনমান ছবি? নিশ্চয় নিশ্চয়। হয়, এইখনো আপোনাৰ কথোপকথন, তিনিজন বন্ধু বা মানুহে যেতিয়া কথা পাতি থাকে তাৰ ওপৰত আঁকিছো। একেই ছাবজেক্ট লৈ সেম আঁকিছো। এইটো এটা, এইটো ৰিজলিউশ্যন যিটো হেৰি আছিলে, ছিৰিজ আছিলে তাৰ এটা। আচ্ছা, হয়। আমাৰ কৃষক, কৃষকক লৈ অঁকা, গাঁৱলীয়া কৃষক তেওঁলোকক লৈ অঁকা। হয় হয়, খুব সুন্দৰ। এয়া সপোন লৈ অঁকা। খুব ভাল।
হয়, খুব সুন্দর, মানে আপনি ইমান নিখুঁত ভাবে করে। হয় মই ভাবো যে ছবি মানুহে বুজি পাব লাগে, মই আঁকিছো কিবা এটা হলে অলপ যদি বুজি পায় তেতিয়াহলে মোৰ কামখিনি বা কষ্টখিনি সার্থক হব, মানে অলপ ভাল লাগিব মোৰ। আৰু অনুষ্ঠানৰ শেষত আপুনি কিবা কব বিচাৰিব নেকি সকলোৰে বাবে কিবা এষাৰ? হয়, মই কব বিচাৰো যে আমি ছবি স্কুলৰ কাৰণে প্ৰেক্টিকেল বা হেৰিৰ কাৰণে প্ৰেক্টিকেল বা প্ৰজেক্টৰ কাৰণে নিশিকি পেলাই যদি আমাৰ অভিভাৱকসকলে ছবি কিছুদিনৰ কাৰণে হবি হিচাপত, হবি মানে আপোনাৰ চখ, চখ হিচাপত শিকিব লাগে। যেনে গান শিকিব গ'লে কি হয়, ল'ৰা ছোৱালীক মা দেউতাই কয় ৰাতিপুৱা উঠি ৰেৱাজ কৰ বা প্ৰেক্টিচ কৰ, কিন্তু ছবি আঁকোতে বা ছবি শিকিলে মা দেউতাই কেতিয়াও নকয় ছবি এটা আঁক, আঁকিব বহিলে অভিভাৱকসকলে বা পিতৃ মাতৃসকলে কয় যে এতিয়া ছবি আঁকিব নালাগে পঢ়ত, কিন্তু গান শিকিলে সেইটো কথা নকয়, গান শিকিলে ক'ব যে প্ৰেক্টিচ কৰ, ডান্স শিকিলে ক'ব যে প্ৰেক্টিচ কৰ, সেই বস্তুটো আমাৰ মাজৰ পৰা আঁতৰি দিব লাগিব। গান বেলেগৰ গান প্লেবেক কৰি পেলাই ফেমাছ হ'ব পাৰে, মানে বিখ্যাত হ'ব পাৰে, কিন্তু ছবি বেলেগৰ ছবি নকল কৰি কেতিয়াও বিখ্যাত হ'ব নোৱাৰে। সেইটো কিন্তু এটা বহুত ডাঙৰ কথা, বেলেগৰ ছবি যদি নকল কৰি আঁকি দিয়ে বা বেলেগৰ ছবি নকল কৰি যদি প্ৰচাৰ কৰি দিয়ে সেইটো এটা চুৰি কাৰ্য, কিন্তু বেলেগৰ গান মঞ্চত গালে বহুত হাততালি পোৱা যায়। এইটো এটা বহুত পার্থক্য আছে ছবি আর গানের মাজত বা অন্য শিল্পৰ লগত, যার বাবে মই সবকে মানে পিতৃ মাতৃসকলক, আধুনিক পিতৃ মাতৃসকলক কব বিচাৰো যে যেনেকৈ গান শিকোতে ল'ৰা ছোৱালীক আপোনালোকে কয় যে ৰেৱাজ কৰ বা প্ৰেক্টিচ কৰ, তেনেকৈ ছবি আঁকোতেও কব লাগিব যে প্ৰেক্টিচ কৰ, আৰু লগতে এয়াও শিকাব লাগিব যে প্ৰকৃতিৰ লগত আমি কেনেকৈ বাচি থাকিব পাৰোঁ, প্ৰকৃতিৰ পৰা, প্ৰকৃতিতকৈ ডাঙৰ শিক্ষক কোনো হ'ব নোৱাৰে, প্ৰকৃতি হ'ল আমাৰ জ্ঞান আহৰণ কৰা সবতকৈ ডাঙৰ ভাণ্ডাৰ, সেইকাৰণে প্ৰকৃতিক ভাল পালে চিত্ৰশিল্পটো আৰু সুন্দৰ হৈ উঠে, সেইকাৰণে প্ৰকৃতিৰ ওপৰত শিকিব লাগিব, প্ৰকৃতিৰ লগত আমি বসবাস কৰিব লাগিব, এয়াই মোৰ কথা। হয়, আপুনি খুব সুন্দৰ কথা কৈছে, ইমান ভাল লাগিলে যিটো আপুনি ক'লে। হয়, গীত আৰু ছবিৰ মাজৰ যিটো পাৰ্থক্য, মানে ধৰক আপুনি ক'লে যে ছবি এখন আঁকিবলৈ হয় নিজৰ বহুত ক্ৰিয়েটিভিটি লাগিব আৰু নিজৰ সেই একাত্মতা বোধখিনি লাগিব, নহয় জানো? হয় হয়, এইটো খুব সুন্দৰ কথা কৈছে আপুনি, ভাল লাগিলে। হয় দাদা, আপুনি আজি মোৰ অনুষ্ঠানৰ অতিথি হিচাপে উপস্থিত থকাৰ বাবে আপোনালৈ অশেষ ধন্যবাদ থাকিল, আৰু আপুনি ইমান সুন্দৰকে মানে ধৰক এই কথাবিলাক ক'লে, ভাল লাগিলে, তাৰ বাবে আপোনাৰ সৈতে কথা পাতি যথেষ্ট মই ভাল পালো, ধন্যবাদ থাকিল তাৰ কাৰণে। আপোনাকো বহুত ধন্যবাদ মোক এনেকৈ সুযোগ দিয়াৰ বাবে ক'বলৈ, যিখিনি ক'লো ৰাইজে গ্ৰহণ কৰিব বুলি আশা কৰিলো, আৰু কিবা ভুল ভ্ৰান্তি হ'লে যেন ৰাইজে মোক ক্ষমা কৰি দিয়ে তাৰ বাবে মই অনুৰোধ ৰাখিলো। হয়, নিশ্চয়, ধন্যবাদ দাদা, ধন্যবাদ। এয়া আছিল সৌমিত্ৰ দত্ত, এই কথোপকথনত তেওঁ কিছু গুৰুত্বপূৰ্ণ কথা আগবঢ়ালে, এয়া সঁচাকৈয়ে লক্ষণীয়। তেওঁলৈ আমাৰ আন্তৰিক অভিনন্দন থাকিল। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰাণিত কৰিব, বেল আইকনটো টিপি দিব, নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে চাব পাৰিব। ধন্যবাদ।